মুক্তি যুঁজাৰু আৰু স্বাধীনতা সেনানীসকলৰ ত্যাগ আৰু কষ্টৰ ফলতেই আমি আজি এই স্বাধীনতাৰ মুখ দেখিছিলো। পিছে খানাপাৰা খেলপথাৰত সেইসকল মুক্তি যুঁজাৰু এতিয়া মুকলিভাৱে বিশুদ্ধকাৰ প্ৰকাশ কৰিব ধৰিছে। মুক্তি যুঁজাৰুসকলৰ খং মুখ্যমন্ত্ৰীৰ ওপৰতো। মুখ্যমন্ত্ৰীয়ে মুক্তি যুঁজাৰুসকলক হেনো গুৰুত্বহীন কৰি তুলিলে। তাত মুক্তি যুঁজাৰুবিলাকৰ কোনো মূল্য নাইকিয়া কৰি দিলে তেওঁ চিফ মিনিষ্টাৰে। এই চিফ মিনিষ্টাৰৰ নিজা এটা বাপেতে সম্পত্তি যাতে এনেকুৱা আমি দেখিছোঁ। এইটো নহয় যে মুক্তি যুঁজাৰু নহ'লে যিয়ে যাৰ পৰাই স্বাধীনতা লাভ কৰিলে কৰ্মীবিলাকে, আৰু এই স্বাধীনতা আজি এই স্বাধীনতা দিৱসত মুক্তি যুঁজাৰুক অপমান কৰিলে তেওঁ। মুক্তি যুঁজাৰুসকলৰ পৰিয়ালবৰ্গৰ নিৰাপত্তাৰ কথা বাৰে প্ৰতি কোৱা হৈছিল মুখ্যমন্ত্ৰীগৰাকীক, কিন্তু তাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে। মানে অসম ৰাজ্যিক মুক্তিযুঁজ সন্মৰ্মৰ জেনেৰেল ছেক্ৰেটাৰী, মই ক'ব গৈছোঁ যে আমাৰ মুক্তিযুঁজাৰু সন্মিলনৰ তৰফৰ পৰা বাৰে বাৰে মুখ্যমন্ত্ৰীক ডিমাণ্ড দিয়া হৈছে যে বৰ্তমান প্ৰায় 32,000 মুক্তিযুঁজাৰুৰ ভিতৰত মাত্ৰ 300-400 বাচি আছে। তেওঁলোকৰ সৰহসংখ্যক সজ্জাগত যিখিনি আছে তেওঁলোকক অদূৰ ভৱিষ্যতে এটা নিৰাপত্তা দিয়াৰ ব্যৱস্থা কৰক, তেওঁলোকৰ পৰিয়ালবিলাকৰ নিৰাপত্তাৰ ব্যৱস্থা কৰক। স্বাধীনতা দিৱসত ঘণ্টাজোৰা ভাষণ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে, কিন্তু সেই ভাষণত নোলাল মুক্তি যুঁজাৰুসকলৰ কল্যাণৰ এটা শব্দও। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো ভাষণ, যিটো স্পীচ, তাতে মুক্তি যুঁজাৰুৰ উন্নয়নৰ কাৰণে, মুক্তি যুঁজাৰুৰ পৰিয়ালৰ কল্যাণৰ কাৰণে একো বস্তুৱে নাপালোঁ। আজি যিখিনি সন্মান পাব লাগিছিল নাই। অকল 15 আগষ্ট 26 জানুৱাৰীত মুক্তিযুঁজাৰু পৰিয়ালক বিচাৰিলে নহয়। আৰু সেইবাবে মুখ্যমন্ত্ৰীগৰাকীৰ ওপৰত এতিয়া ক্ষুণ্ণ হৈ পৰিছে মুক্তিযুঁজাৰুসকল। ব্যুৰো ৰিপৰ্ট, আসাম টক্স।